খন ফেন এটা বাল্ব জ্বলিলে এমাহত কিমান বিল হ'ব পাৰে শক্তি বিভাগৰ আজব কাণ্ডত আপুনি আচৰিত হ'ব জুৰিয়াৰ তেলিয়া বেবেজিয়াত সংঘটিত হৈছে এই ঘটনাটো কাৰণ গাঁওখনৰ এজন লোকলৈ আহিল এখন আচৰিত বিল এমাহ বিল আহিল এক লাখ ক্ষমা কৰিব এমাহত বিল আহিল দুই লাখ সোতৰ হাজাৰ নশ একান্নব্বৈ টকা আৰু বিল দেখি হতবাক হৈ পৰিল আবুল কালাম নামৰ এই দৰিদ্ৰ শ্ৰমিকগৰাকী শীঘ্ৰে বিদ্যুৎ বিলখন পুনৰীক্ষণ কৰিবলৈ তাপচ জনাইছে এতিয়া গাঁওবাসীয়ে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ যিগৰাকী ব্যক্তিৰ ঘৰলৈ এই বিলখন আহিছে আৰু এই ব্যক্তিগৰাকীৰ বাসগৃহ হৈছে এইটো আৰু য'ত এখন ফেন আৰু এটা বাল্ব জ্বলে কিন্তু এখন ফেন আৰু এটা বাল্ব জ্বলোৱাৰ এমাহৰ বিল দিছে বিদ্যুৎ বিভাগে দুই লাখৰো অধিক আৰু এই বিল দেখি হতভম্ব হৈ পৰিছে অসহায় হৈ পৰিছে শক্তি বিভাগৰ এনে আজব কাণ্ড এতিয়া এক প্ৰকাৰ চিন্তিত হৈ পৰিছে লোকসকল আৰু সমান্তৰালকৈ গাঁওবাসীয়েও দাবী জনাইছে পুনৰীক্ষণ কৰিবৰ বাবে বিলখন পুনৰীক্ষণ কৰিবৰ বাবে আহ্বান জনাইছে জুৰিয়াৰ তেলিয়া বেবেজিয়াত সংঘটিত হৈছে এই ঘটনাটো গাঁওখনৰ এজন লোকলৈ এই আজব বিলখন প্ৰেৰণ কৰিছে বিদ্যুৎ বিভাগে এমাহত বিল আহিছে এই ব্যক্তিগৰাকীৰ ঘৰলৈ দুই লাখ সোতৰ হাজাৰ নশ একান্নব্বৈ টকা বিলখন দেখি হতবাক হৈ পৰিছে আবুল কালাম নামৰ এইগৰাকী দৰিদ্ৰ শ্ৰমিক আৰু শীঘ্ৰে বিদ্যুতৰ বিলখন পুনৰীক্ষণ কৰিবলৈ দাবী জনাইছে গাঁওবাসী যোৱা মাহত দুশ নব্বৈ টকা বা আশী টকা এনেকৈ বিল আহে এই মাহত আপোনাৰ বিল আহিল দুই লাখ সোতৰ হাজাৰ নশ নব্বৈ টকা এটা ফেন চলে এটা লাইট চলে আৰু মানুহজন কেৰেলা কাম কৰি খায় খালি ঘৰৰ ভিতৰি মাটিকণ আছে আৰু এইজন মানুহটো কোনো ইণ্ডাষ্ট্ৰি চলা নাই এইজন মানুহ ওপৰত ইমান যে বৃদ্ধি কৰিছে দিব পাৰিব নেকি এইটো চৰকাৰে বিবেচনা কৰক কেৰেলাত কাম কৰে কাম কৰি খায় সোতৰ হাজাৰ নশ একানব্বৈ টকা অঁ কাৰ নামত মিটাৰখন আবুল কালাম আবুল গাঁও এখন ফেন এটা বাল্ব জ্বলিলে এমাহত কিমান বিল হ'ব পাৰে শক্তি বিভাগৰ আজব কাণ্ডত আপুনি আচৰিত হ'ব জুৰিয়াৰ তেলিয়া বেবেজিয়াত সংঘটিত হৈছে এই ঘটনাটো কাৰণ গাঁওখনৰ এজন লোকলৈ আহিল এখন আচৰিত বিল এমাহ বিল আহিল এক লাখ ক্ষমা কৰিব এমাহত বিল আহিল দুই লাখ সোতৰ হাজাৰ নশ একান্নব্বৈ টকা আৰু বিল দেখি হতবাক হৈ পৰিল আবুল কালাম নামৰ এই দৰিদ্ৰ শ্ৰমিকগৰাকী শীঘ্ৰে বিদ্যুৎ বিলখন পুনৰীক্ষণ কৰিবলৈ তাপচ জনাইছে এতিয়া গাঁওবাসীয়ে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ যিগৰাকী ব্যক্তিৰ ঘৰলৈ এই বিলখন আহিছে আৰু এই ব্যক্তিগৰাকীৰ বাসগৃহ হৈছে এইটো আৰু য'ত এখন ফেন আৰু এটা বাল্ব জ্বলে কিন্তু এখন ফেন আৰু এটা বাল্ব জ্বলোৱাৰ এমাহৰ বিল দিছে বিদ্যুৎ বিভাগে দুই লাখৰো অধিক আৰু এই বিল দেখি হতভম্ব হৈ পৰিছে অসহায় হৈ পৰিছে শক্তি বিভাগৰ এনে আজব কাণ্ড এতিয়া এক প্ৰকাৰ চিন্তিত হৈ পৰিছে লোকসকল আৰু সমান্তৰালকৈ গাঁওবাসীয়েও দাবী জনাইছে পুনৰীক্ষণ কৰিবৰ বাবে বিলখন পুনৰীক্ষণ কৰিবৰ বাবে আহ্বান জনাইছে জুৰিয়াৰ তেলিয়া বেবেজিয়াত সংঘটিত হৈছে এই ঘটনাটো গাঁওখনৰ এজন লোকলৈ এই আজব বিলখন প্ৰেৰণ কৰিছে বিদ্যুৎ বিভাগে এমাহত বিল আহিছে এই ব্যক্তিগৰাকীৰ ঘৰলৈ দুই লাখ সোতৰ হাজাৰ নশ একান্নব্বৈ টকা বিলখন দেখি হতবাক হৈ পৰিছে আবুল কালাম নামৰ এইগৰাকী দৰিদ্ৰ শ্ৰমিক আৰু শীঘ্ৰে বিদ্যুতৰ বিলখন পুনৰীক্ষণ কৰিবলৈ দাবী জনাইছে গাঁওবাসী যোৱা মাহত দুশ নব্বৈ টকা বা আশী টকা এনেকৈ বিল আহে এই মাহত আপোনাৰ বিল আহিল দুই লাখ সোতৰ হাজাৰ নশ নব্বৈ টকা এটা ফেন চলে এটা লাইট চলে আৰু মানুহজন কেৰেলা কাম কৰি খায় খালি ঘৰৰ ভিতৰি মাটিকণ আছে আৰু এইজন মানুহটো কোনো ইণ্ডাষ্ট্ৰি চলা নাই এইজন মানুহ ওপৰত ইমান যে বৃদ্ধি কৰিছে দিব পাৰিব নেকি এইটো চৰকাৰে বিবেচনা কৰক কেৰেলাত কাম কৰে কাম কৰি খায় দুই লাখ সোতৰ হাজাৰ নশ একানব্বৈ টকা অঁ কাৰ নামত মিটাৰখন আবুল কালাম আবুল গাঁও তেলিয়া বেবেজিয়া পথাৰ